হেল্ল' গাইজ, মই আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে মাছৰ কণীৰ এটা কাৰী। আহকচোন চাওঁ মই কেনেকৈ বনালোঁ মাছৰ কণীৰ কাৰীটো। ইয়াতে এটা মই ডাঙৰ মাছৰ কণী লৈ লৈছোঁ। এইখিনি এতিয়া এনেকৈ ভাঙি ল'ম। হাতেৰে ভাঙিব লাগিব, চামুচখনেৰে ভাঙা যোৱা নাই। এইটো ধুনীয়াকৈ ভাঙি ল'ম। এইখিনি গোটা গোটাকৈ থাকিলে ষ্টিম কৰিব দিগদাৰ হ'ব, সেইকাৰণে ধুনীয়াকৈ ভাঙি ল'ব। ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু অলপ বেকিং চ'ডা দি দিছোঁ। অলপ ফুলিব, তেতিয়া ডাঙৰ হ'ব। এইখিনি এনেকৈ সানি ল'ব লাগিব। কণীখিনি ভাঙোতে ধুনীয়া এটা এটা হৈ গৈছে। আপোনালোকে এনেদৰে ভাঙি ল'ব আৰু তেতিয়া ষ্টিম কৰিবলৈ সুবিধা হ'ব। এতিয়া এটা টিফিন লৈ লৈছোঁ। টিফিনটোত মই অলপ ৰিফাইন তেল দি লৈছোঁ আৰু টিফিনটোত ধুনীয়াকৈ চাৰিওফালে লগাই ল'ম যাতে কণীখিনি লাগি নধৰে। এতিয়া কণীখিনি টিফিনত ধুনীয়াকৈ দি দিছোঁ। দি উঠি টিফিনটো থপথপাই দিব লাগিব যাতে কণীখিনিৰ ভিতৰত হাৱা নাথাকে। তেতিয়া ধুনীয়াকৈ চাইজ এটা ল'ব। এতিয়া মই এটা কুকাৰ লৈছোঁ। আপোনালোকে চচপেনো ল'ব পাৰে। তাত মই এডাল ষ্টেণ্ড দি লৈছোঁ আৰু ইয়াত এতিয়া মই পানী দি ল'ম। 2 কাপ 3 কাপমান পানী দিব। তাৰপিছত টিফিনটো ধুনীয়াকৈ সাঁফৰখন মাৰি ইয়াৰ ওপৰত দি দিব আৰু কুকাৰটো সাঁফৰখন মাৰি 4-5টামান হুইচেল মাৰিবলৈ দিব। ইয়াত মই 2টা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ আৰু 3টামান বিলাহী কাটি লৈছোঁ আৰু 3-4টামান জলকীয়া লৈ লৈছোঁ। ইয়াত মই এটা কেৰাহী লৈ লৈছোঁ। কেৰাহীটো গৰম হ'বলৈ দিছোঁ। তাৰপিছত অলপমান তেল দি লৈছোঁ। তেলখিনি ধুনীয়াকৈ গৰম হ'বলৈ দিছোঁ। তাৰপিছত মই ইয়াত পিঁয়াজ দি দিছোঁ। তাৰপিছত মই ইয়াত কেঁচা জলকীয়াখিনি দি দিছোঁ আৰু বিলাহীখিনিও দি দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ অলপ সময় ভাজি ল'ম। গোটেই ভাজি নিদিওঁ, 50-60% মান ভাজি ল'ম। এইখিনি ভজা হৈ গৈছে আৰু এতিয়া মই এটা মিক্সি জাৰত এইখিনি লৈ লৈছোঁ আৰু এইখিনি গ্ৰাইণ্ড কৰি ল'ম। এইখিনি ধুনীয়াকৈ পিছা হৈ গৈছে। কালাৰটো ইমান ধুনীয়া আহিছে। কণীখিনি হুইচেল দিয়াৰ পিছত ধুনীয়াকৈ এনেকুৱা এটা কেকৰ নিচিনা হৈ লৈছে। এইখিনি মই সৰু সৰু পিচ কৰি ল'লোঁ। আপোনালোকক পিচ কৰাখিনি দেখাব নহ'ল, মই এইটো চাইজত পিচ কৰি লৈছিলোঁ। আপোনালোকে ডাঙৰো কৰিব পাৰে, নতুবা সৰু কৰিব পাৰে, বা চাইজটো বেলেগো কৰিব পাৰে। মই এইটো চাইজত কৰি লৈছিলোঁ। সেইটো কেৰাহীতে মই অলপমান তেল লৈ লৈছোঁ। এতিয়া মাছৰ কণীৰ পিচকেইটা ভাজি ল'ম। ইয়াত মই কণীৰ পিচকেইটা দি ভাজি ল'ম। ফুটিব পাৰে, সেইকাৰণে জুইটো কমকৈ ৰাখিব। এয়া মাছৰ কণীখিনি ভজা হৈ গৈছে। মই বেলেগ একো দিয়া নাই, অকল ভাজিছোঁ যাতে গ্ৰেভিটো দিলে ভাঙি নাযায়, সেইবাবেহে ভাজিছোঁ, নাভাজিলেও হয়। আকৌ মই সেইটো কেৰাহীতে, বেলেগ কেৰাহী ইউজ কৰা নাই, সেইটো কেৰাহীতে তেল লৈ লৈছোঁ। কণী ভজাৰ কাৰণে কেৰাহীটো ক'লা পৰি গৈছে। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই গ্ৰেভিখিনি দি দিম। এইখিনি দি দিছোঁ। ইয়াত মই এতিয়া হালধি দিছোঁ অলপমান মিট মছলা, অলপমান চিকেন মছলা, অলপমান ৰেড চিলি, অলপমান জিৰাৰ গুড়া দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ। এইখিনি ভালদৰে লৰাই দিম।
আপোনালোকে অকণমান আদা নহৰুৰ পেষ্টো দিব পাৰে। মই বেছি লোৱা নাই, অকল গোন্ধটোৰ কাৰণে অকণমান আদা নহৰুৰ পেষ্ট দি দিছোঁ। যিহেতু গ্ৰেভিটো ধুনীয়া হৈছে, এতিয়া এইখিনি উতলিবলৈ লৈছে। ইয়াত এতিয়া মই ভাজি থোৱা কণীখিনি পেলাই দিম। এপিচ এপিচকৈ দি দিব, নহ'লে ভাঙি যাব। আৰু খাবলৈ খুবেই ধুনীয়া হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। কেনে পায় মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু অলপ সময় এইখিনি গ্ৰেভিটো উতলিবলৈ দিম। তাৰপিছত এইখিনি নুমাব পৰা হ'ল। একেবাৰে ইজি প্ৰচেছ আৰু বহুত বেছি বেমেজালিও নাই বা বহুত অসুবিধাও নাই, ঘপকৈ হৈ যায়। আপোনালোকে বিলাহী, পিঁয়াজ আৰু জলকীয়াটো নাভাজি ডাইৰেক্ট মিক্সিত মাৰি লৈ গ্ৰেভিটো বনাই ল'লে হ'ল। ভাজিলে অলপ মানে সোৱাদটো বেলেগ হয় আৰু নাভাজিলে অলপ সোৱাদটো বেলেগ হয়। সেইটো আপোনালোকৰ কথা কি কৰে। আৰু গ্ৰেভি কিমান জুলীয়া ৰাখিব খোজে সেইটো আপোনালোকৰ লগত কথা। মই আৰু অকণমান গোটা কৰি মই এইখিনি নুমাই দিম। এতিয়াও নুমাব পৰা হৈয়ে গৈছে, কাৰণ আমি এইটো যিহেতু ষ্ট্ৰিম কৰি লৈছোঁ, সেইটো কণীটো সিজিবলৈকে আৰু কোনো কথা নাই, সিজিব দিব লগা। সেইবাবে এইখিনি গ্ৰেভিয়ে ৰাখিছোঁ মই, মোৰ সেইখিনি হৈ গৈছে। এতিয়া মই নমাই থ'ম আৰু ঠাণ্ডা হোৱাৰ পিছত খাম। খাবলৈ খুবেই ধুনীয়া হৈছে। এনেদৰে মোৰ আজি মাছৰ কণী কাৰীৰ ৰেচিপিটো ৰেডি হৈ গ'ল। আপোনালোকে যদি ভাল পালে তেনেহ'লে ঘৰত এবাৰ বনাই চাব আৰু কেনে পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।